নগাঁওত অসম জাতীয় পৰিষদৰ আহ্বায়ক কমিটিখন গঠন কৰা হয়। নগাঁওৰ খগেন মহন্ত প্ৰেক্ষাগৃহত দেৱ কুমাৰ বৰাৰ পৌৰহিত্যত অনুষ্ঠিত হোৱা এক সভাত এই কমিটিখন গঠন কৰা হয়। প্ৰাক্তন মন্ত্ৰী তথা ৰাজ্যিক আহ্বায়ক জগদীশ ভূঞা, অদীপ ফুকন আদি উপস্থিত থকা এই সভাখনতে 300+ লোকে এজেপিত যোগদান কৰে। সভাৰ ভাষণ প্ৰসংগত জগদীশ ভূঞাই মিয়া মিউজিয়াম আৰু পাকিস্তান জিন্দাবাদ ধ্বনিৰ সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰাৰ লগতে অসম জাতীয় পৰিষদৰ পতাকা জাপানৰ সৈতেহে মিলে বুলি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক কটাক্ষ কৰে। বৰাক উপত্যকাত AIUDFৰ সভাত যিসকলে ৰাষ্ট্ৰ দুখ কৰিছে, ৰাষ্ট্ৰ বিৰোধী ধ্বনি দিছিল, কাৰণ সেই কথাকাৰ এজন দায়িত্বশীল মন্ত্ৰীয়ে সামাজিক মাধ্যমত লিখিছিল, আমি দেখিছিলোঁ। আমি চৰকাৰক আহ্বান জনাইছোঁ বিনম্ৰতাৰে যে ৰাষ্ট্ৰদ্ৰোহৰ অভিযোগত অভিযুক্তসকল আজিলৈকে গ্ৰেপ্তাৰ নকৰাৰ কাৰণ কি? এইটো অতি দুৰ্ভাগ্যজনক যে ভাৰতৰ মাটিত থাকি ভাৰত ৰাষ্ট্ৰৰ বিৰুদ্ধে ষড়যন্ত্ৰ কৰাসকল আজিও গ্ৰেপ্তাৰ কিয় হোৱা নাই। এতিয়া বিজেপি দলৰ নেতাসকলে বা মাননীয় সন্মানীয় মন্ত্ৰীসকলে সামাজিক মাধ্যমত বা ৰাজহুৱাভাৱে যিবোৰ অভিযোগ কৰি থাকে, আমাৰ ডাঙৰ প্ৰশ্নটো যে চৰকাৰ তেখেতসকলে ব্যৱস্থা গ্ৰহণ কিয় নকৰে? যদি কোনোবাই পাকিস্তান বিৰোধী শ্লোগান, পাকিস্তানৰ সপক্ষে শ্লোগান দিছিল, ধ্বনি দিছিল, এইটো এটা ৰাষ্ট্ৰদ্ৰোহ। ৰাষ্ট্ৰদ্ৰোহীৰ বিৰুদ্ধে আইনগত ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু দৃষ্টান্তমূলক শাস্তি দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। গতিকে আজি মই অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ, আহ্বান জনাইছোঁ যে ৰাষ্ট্ৰদ্ৰোহত অভিযোগত অভিযুক্তসকলৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰক। অন্যথাই AIUDF আৰু বদৰুদ্দিন আজমল ডাঙৰীয়াৰ লগত বিজেপি দলৰ গোপন বুজাবুজি আছে বুলি যিটো আমি অভিযোগ কৰি আহিছোঁ, সেই অভিযোগটো সত্য প্ৰমাণিত হ'ব। মানসিকতাটো আমাৰ চিন্তাত প্ৰতিফলন হয়। নীলা ৰঙৰ এটা বিশ্বজনীন অৰ্থ আছে, বিশ্বজনীনভাৱে নীলা ৰঙে অৰ্থ বহন কৰে। নীলা ৰঙে আশাক প্ৰতিনিধিত্ব কৰে, নীলা ৰঙে উদাৰ আৰু বিশাল আকাশক প্ৰতিনিধিত্ব কৰে, নীলা ৰঙে গভীৰ সাগৰক প্ৰতিনিধিত্ব কৰে। নীলা ৰং আমাৰ ৰাষ্ট্ৰীয় ৰং, ভাৰতৰ ৰাষ্ট্ৰীয় পতাকাৰ চক্ৰটো, চক্ৰ যিটো অশোক চক্ৰ, ধৰ্ম চক্ৰ, চক্ৰটো নীলা ৰঙেৰে নিৰ্মিত, নীলা ৰঙেৰে অংকন কৰা হয়। আমাৰ ব্লু বুকখন নীলা, যিখনৰে শাসন ব্যৱস্থাত সহায় কৰে, এটা গুৰুত্বপূৰ্ণ ভূমিকা লয়। আমাৰ পাছপৰ্টৰ বৰণ নীলা, আমাৰ ভাৰতীয় ক্ৰিকেট দলে নীলা ৰঙৰ জাৰ্চি পৰিধান কৰে এইবাবেই যে আমাৰ ৰাষ্ট্ৰীয় ৰংটো নীলা। গতিকে ৰাষ্ট্ৰীয় পতাকাত যিটো ৰং ব্যৱহাৰ হয়, সেই ৰংটোক যদি কোনোবাই ইছলাম ধৰ্মী লোকে পৰিধান কৰা লুঙিখনৰ প্ৰতিফলন বুলি ভাবে বা ভবাৰ মানসিকতা আছে, সেই সম্পৰ্কত আমি একো নকওঁ আৰু এই সম্পৰ্কত জনসাধাৰণে বিচাৰ কৰিব যে কেনে মানসিকতা তেখেতসকলৰ। তেখেতসকলে ৰাজনীতিৰ নাম বাবে ৰাষ্ট্ৰীয় পতাকাক অসন্মান কৰিবলৈও কুণ্ঠাবোধ নকৰে। নীলা ৰঙক অসন্মান কৰি, নীলা ৰঙক ইছলাম ধৰ্মী লোকৰ লুঙিৰ লগত তুলনা কৰি আচলতে ৰাষ্ট্ৰীয় পতাকাখনৰ মৰ্যাদা লাঘৱ কৰিছে। গতিকে ৰাষ্ট্ৰীয় পতাকাৰ মৰ্যাদা লাঘৱ কৰাটো এটা ৰাষ্ট্ৰীয় অপৰাধ। গতিকে মই ভাবোঁ যে এই সকলো দিশ জনসাধাৰণে নিজাববীয়াকৈ চিন্তা চেতনাৰে নিজে সিদ্ধান্ত গ্ৰহণ কৰিব, নিজে ৰাইজে নিজে বুজি পাব। ধন্যবাদ।